অনুশীলনী 6.1 কৰাৰ আগতে ইয়াৰ ৰিলেটেড যিখিনি কনচেপ্ট আছে আমি আগৰ ভিডিঅ'ত ভালকৈ বুজাই থোৱা আছে যদি চোৱা নাই এপাক চাই ল'ব পাৰা ঠিক কাষৰ বন্ধনীত দিয়া শুদ্ধ শব্দৰ সহায়ত খালী ঠাই পূৰ কৰা ঠিক আছে সকলোবোৰ বৃত্তই সৰ্বসম সদৃশ আচ্ছা তো আমি সাপোজ এটা বৃত্ত লৈছো এইটো বৃত্ত আৰু এইটো বৃত্ত ঠিক আছে তো দুটা বৃত্ত কি হ'ব আমি আগৰ ক্লাছত কোৱা নিচিনা দুটা বৃত্ত সকলোবিলাক বৃত্তৰ কথা কৈছে হয় নাই এতিয়া অবভিয়াসলি এইটো আৰু এইটো বৃত্ত সৰ্বসমটো হ'বই নোৱাৰে ঠিক কিন্তু আমি লগতে কি পঢ়িছিলো যে প্ৰত্যেকটো বৃত্তই সদৃশ হ'ব কাৰণ এই বৃত্তটোক তুমি সমান অনুপাতত যদি ডাঙৰ কৰা তেতিয়াহ'লে তুমি এইটো বৃত্ত পাবা ঠিক আছে তেনেকৈ এই বৃত্তটো যদি তুমি সমান সমান অনুপাতত কমাই কমাই যদি গৈ থাকা তেতিয়াহ'লে তুমি কি পাবা এইটো বৃত্ত পাবা উদাহৰণ এটা দেখাইছো দেই সাপোজ আমি এটা বৃত্ত লৈছো সাপোজ এইটো ওকে এটা এই বৃত্তটো চোৱা দেই এই বৃত্তটো যদি মই সমান অনুপাতত ডাঙৰ কৰি দিওঁ ঠিক আছে বা এনেকৈ লৈছো এটা ওকে এইটো বৃত্ত চোৱা এতিয়া এইটো বৃত্ত চাবা দেই এইটো বৃত্ত চোৱা মই সমান অনুপাতত যদি সৰু কৰি দিওঁ ঠিক আছে তেতিয়াহ'লে এই দুইটা বৃত্ত কি হ'ব সদৃশ হ'ব ঠিকে আছে নে আল্টিমেটলি কি সমান অনুপাতত আছে নাই সেইটো চাব লাগে গতিকে আনসাৰটো কি হ'ব সদৃশ পিছৰটো সকলোবোৰ বৰ্গই সদৃশ কাৰণ এইটো বৰ্গ আৰু এইটো বৰ্গ সৰ্বসম কেতিয়াও নহয় কি হ'ব সদৃশ হ'ব কাৰণ কি ইয়াৰ অনুৰূপ যিবিলাক অংগ সেই অনুৰূপ অংগবিলাক সমান তাৰপিছত সকলোবোৰ ত্ৰিভুজ সদৃশ সকলোবোৰ কি সমদ্বিবাহু ত্ৰিভুজ সদৃশ আচ্ছা চোৱা সমবাহু ত্ৰিভুজৰ ক্ষেত্ৰত কি হয় সমবাহু ত্ৰিভুজৰ আটাইকেইটা বাহু সমান এতিয়া সাপোজ এইটো এটা সমবাহু ত্ৰিভুজ আৰু এইটো এটা সমবাহু ত্ৰিভুজ ঠিক আছে গতিকে এইটো বাহু আৰু এইটো বাহু যিটো অনুপাত এইটো বাহু আৰু এইটো বাহু যিটো অনুপাত এইটো বাহু আৰু এইটো বাহু যিটো অনুপাত সেই অনুপাতবিলাক কি হ'ব একে একে হ'ব সাপোজ এইটো x এইটো x তাৰপৰা এইটো y আৰু এইটো y তেতিয়াহ'লে প্ৰথম যদি এইটো বাহু আৰু এইটো বাহু ক্ষেত্ৰত কওঁ হা অনুপাত কি হ'ব x/y এতিয়া তেনেকৈ এইটো বাহু আৰু এই তলৰ বাহু দুটাৰ অনুপাত যদি লওঁ কি পাম x/y পাম আৰু শেষৰটো এইটো বাহু আৰু এইটো বাহু যদি অনুপাত লয় কি পাবা x/y পাবা ঠিক আছে মানে কি সমান অনুপাতত থাকিব আৰু আমি এটা কথা গম পাওঁ যে সমবাহু ত্ৰিভুজৰ আটাইকেইটা কোণ সমান মানে এইটো কোণ গোটেইকেইটাই সমান আৰু গোটেইকেইটাৰে জোখটো কিমান 60 ডিগ্ৰী ঠিক আছে তেনেকৈ এইটো ত্ৰিভুজৰো কি হ'ব গোটেইকেইটা কোণ 60 ডিগ্ৰী হ'ব গতিকে কি অনুৰূপ বাহু আৰু অনুৰূপ কোণবিলাক সমান আৰু কি আছে যিবিলাক অনুৰূপ বাহু সেইবিলাক কি সমান অনুপাতত আছে গতিকে কি হ'ব সমবাহু ত্ৰিভুজবিলাক কি হ'ব সকলোবিলাক সমবাহু ত্ৰিভুজে কি হ'ব সদৃশ হ'ব সমসংখ্যক বাহু থকা দুটা বহুভুজ সদৃশ হ'ব যদিহে সমসংখ্যক বাহু ঠিক আছে সমান সমান বাহু থকা দুটা চতুৰ্ভুজ মই দুটা বৰ্গ উদাহৰণ লৈ লৈছোঁ ওকে দুটা বহুভুজ কি চতুৰ্ভুজ নাই কোৱা বহুভুজ কৈছে ওকে সদৃশ হ'ব যদিহে সিহঁতৰ অনুৰূপ কোণবিলাক কি সমান এইমাত্ৰ কোৱাটোৱে ঠিক আছে আমি আগৰ কনচেপ্ট ক্লাছটোতো কৈছিলোঁ আৰু সিহঁতৰ অনুৰূপ বাহুবিলাক কি সমানুপাতিক সমান নহ'লেও হ'ব সমানুপাতিক হ'লে কি হ'ব সদৃশ হ'ব ঠিকে আছেনে ধৰিব পাৰিছোঁ পিছৰটো তলত উল্লেখ কৰাবিলাকৰ দুটা ভিন্ন উদাহৰণ দিয়া এযোৰ সদৃশ চিত্ৰৰ উদাহৰণ দিব লাগে তো আমি কি ক'ম যে এটা ত্ৰিভুজ আছে এটা সমবাহু ত্ৰিভুজ আৰু এটা সমবাহু ত্ৰিভুজ ঠিক আছে তো লিখোঁতে কি লিখিবা যে দুটা সমবাহু ত্ৰিভুজ এইটো 1 নম্বৰ ঠিক আছে 1 নম্বৰত লিখিবা দুটা সমবাহু ত্ৰিভুজ ঠিক আছে আৰু যদি কৈছে এযোৰ অসদৃশ চিত্ৰ ঠিক আছে এযোৰ অসদৃশ চিত্ৰৰ কি দিব লাগে উদাহৰণ দিব লাগে ক'বা যে এটা বৰ্গ আৰু এটা আয়ত বা এনেকৈ ক'বা যে এটা বৰ্গ আৰু এটা ট্ৰেপিজিয়াম কেতিয়াও সদৃশ হ'বই নোৱাৰে ঠিক আছে আৰু কি আৰু এটা ট্ৰেপিজিয়াম তেনেকুৱা থাকিব ঠিক আছে না মানে লিখি দিবা এটা বৰ্গ আৰু এটা ট্ৰেপিজিয়াম আৰু ইয়াত লিখি দিবা কি যে দুটা সমবাহু ত্ৰিভুজ ঠিক আছে এহেত কি হ'ব উদাহৰণ হ'ব নেক্সট তলত দিয়া চতুৰ্ভুজ দুটা সদৃশ হয় নে নহয় উল্লেখ কৰা এতিয়া চোৱা দেই এইটো আৰু এইটো ইয়াৰ যদি বাহুবিলাক সমানুপাতত থাকে সাপোজ এইটো x বুলি ক'লোঁ এইটো x হ'ব এইটো x হ'ব এইটো x হ'ব সাপোজ এইটো যেনিবা আমাক দিয়া মতেতো এইটো হেৰি নিচিনা লাগিছে ৰম্বাছ নিচিনা লাগিছে ওকে আৰু এইটো বৰ্গৰ নিচিনা লাগিছে ওকে তো এইটো কি এইটো সাপোজ মই মানি লৈছোঁ সাপোজ y যেনিবা এইটো y আৰু এইটো y এতিয়া যদি আমি চাওঁ ইয়াৰ বাহুবিলাকৰ যদি অনুপাত উলিয়াওঁ এইটো বাহু আৰু এইটো বাহু অনুৰূপ বাহু নহয় জানো গতিকে x/y হ'ব তেনেকৈ এইটো বাহু আৰু এইটো বাহুৰ যদি অনুপাত উলিয়াওঁ কিমান হ'ব x/y হ'ব এইটো বাহু আৰু এইটো বাহুৰ কি হ'ব একেই x/y আৰু এইটো বাহু যদি অনুপাত উলিয়াওঁ কি হ'ব x/y তাৰমানে ইয়াৰ পৰা আমি কি গম পালোঁ যে এহেঁতৰ যিবিলাক বাহুবিলাক কি সমান অনুপাতত আছে এতিয়া চোৱা
এই কোণটো কিমান এই কোণটোৰ লগত সমান হয় জানো এইটোতো 90 ডিগ্ৰী কিন্তু এইটো কিমান এইটো ধৰা 60 ডিগ্ৰী বা 70 ডিগ্ৰী তেনেকুৱা কিবা এটা হ'ব ঠিক আছে যিহেতু চোৱা এই অনুৰূপ কোণবিলাক সমান নহয় মানে ঠিকে আছে গতিকে কি এইটো সদৃশ নহয় ঠিকে আছে নে লিখিবা যে চতুৰ্ভুজ দুটা সদৃশ নহয় ঠিকে আছে নে ধৰিব পাৰিছো পিছৰটো তলৰ কোণকেইটা নিশ্চিতভাৱে ইটো সিটোৰ সদৃশ ঠিক আছে একদম নিশ্চিতভাৱে বুলি কৈছে যিকোনো দুটা ৰম্বাস আচ্ছা এটা ৰম্বাস মই এনেকুৱা ললো আৰু এটা ৰম্বাস ধৰা এনেকুৱা ললো ঠিক আছে এই ৰম্বাস দুটা চোৱা যদি বাহুকেইটা কেনেবাকৈ সমান হয়ও বাহুৰ অনুপাত যদি কেনেবাকৈ সমান হয়ও ইয়াত কি আছে দুটা যিকোনো ৰম্বাসৰ কোণ মানে অনুৰূপ কোণবিলাক যিকোনো হ'ব পাৰে ঠিক এইটো 60 ডিগ্ৰী হ'ব পাৰে এইটো ধৰা 30 বা 45 ডিগ্ৰী হ'ব পাৰে তেতিয়াহ'লে কি হ'ব তেতিয়াতো মানে সদৃশ নহ'ল ন ঠিক গতিকে এইটো কি এইটো নিশ্চিতভাৱে নহয় যিকোনো দুটা সমকোণ ত্ৰিভুজ একে সাপোজ এটা সমকোণ ত্ৰিভুজ মই ললো এনেকুৱা এটা এনেকুৱা ললো ঠিক আছে আৰু এটা ধৰা একদম এনেকুৱা ললো ঠিক বা এটা ধৰা একদম এনেকুৱা ললো ঠিক আছে নে ইয়াত চোৱা এইটো কোণ আৰু এইটো কোণ মিলে জানো নিমিলে মিলে নে নিমিলে এইটো 90 ডিগ্ৰী হ'ব পাৰে এইটো কোণ আৰু এইটো কোণ নিমিলে ঠিক তেনেকৈ এইটো কোণ আৰু এইটো কোণ নিমিলে ন ঠিক গতিকে কি হ'ব যিকোনো দুটা সমকোণ ত্ৰিভুজ সদৃশ নহয় নেক্সট কৈছে যিকোনো দুটা সুষম পঞ্চভুজ হ'লে এনেকৈ ললো ওকে তাৰপৰা এনেকুৱা ধৰা আৰু এটা ল'ম ঠিকে আছে নাই এতিয়া চোৱা দেই এইটো যদি x হয় এইটো যদি x হয় এইটো x হ'লে এইটো x হ'ব এইটো x হ'ব আৰু এইটো y y y y y আৰু y ঠিক আছে এতিয়া চোৱা যিহেতু সুষম যিবিলাক আমাৰ ফিগাৰ থাকে সুষম যিবিলাক মানে বহুভুজ থাকে সুষম বহুভুজবিলাকৰ কি হয় যিবিলাক কোণবিলাক সেই কোণবিলাক সমান থাকে এইটো কোণ এইটো কোণ এইটো কোণ এইটো কোণ এইটো কোণ সমান যেনেকৈ এটা সুষম যদি মই চতুৰ্ভুজৰ কথা কওঁ সুষম চতুৰ্ভুজ মানে কি বৰ্গ কি এইটো কোণ এইটো কোণ এইটো কোণ এইটো কোণ সমান লগতে ইয়াৰ চাৰিওটা বাহুও সমান ঠিক আছে সমবাহু ত্ৰিভুজৰ ক্ষেত্ৰত মানে তিনিটা বাহুযুক্ত যদি তুমি বহুভুজৰ কথা কোৱা তেতিয়াহ'লে কি হ'ব সুষম ত্ৰিভুজ পাবা মানে কি সমবাহু ত্ৰিভুজ পাবা সমবাহু ত্ৰিভুজৰ কি এইটো বাহু তিনিটা বাহু সমান লগতে তিনিটা কোণো সমান ঠিক আছে ঠিক তেনেকৈ পঞ্চভুজৰো কি হ'ব গোটেই বাহুবিলাকৰ যিটো মানটো সেই মানটো সমান লগতে গোটেই কোণবিলাক কি হ'ব সমান হ'ব ঠিকে আছে নে গতিকে এই কোণটোৰ লগত সমান এইটো কোণৰ লগত সমান এইটো কোণৰ লগত সমান এইটো কোণৰ লগত সমান এইটো কোণৰ লগত সমান ঠিকে আছে নে গতিকে প্ৰথম পাৰ্টটো হৈ গ'ল কি গোটেই কোণবিলাক সমান আৰু লগতে যিহেতু বাহুবিলাক সমান অনুপাত আছে মানে প্ৰথমটো কিমান হ'ব x/y তাৰপিছত এইটো এই তলৰটো যদি চোৱা এইটোও কিব x/y একে এইটো বাহু আৰু এইটো বাহু কিমান হ'ব x/y হ'ব আল্টিমেটলি গোটেইবিলাক যিবিলাক বাহু আছে সেই গোটেই বাহুবিলাকৰ অনুপাতটো কি সমান হ'ব গতিকে কি হ'ব যিকোনো দুটা সুষম পঞ্চভুজ কি হ'ব সদায় সদৃশ হ'ব নেক্সট কি কৈছে যিকোনো দুটা সমদ্বিবাহু ত্ৰিভুজো একে যে সমদ্বিবাহু ত্ৰিভুজ যদি মই আঁকিবলৈ হয় এতিয়া চাবা দেই ধৰা এইটো এটা সমদ্বিবাহু ত্ৰিভুজ ঠিক আছে তেনেকৈ যদি মই এইটো বাহু আৰু এইটো বাহু সমান কৰি দিওঁ ঠিক আছে এইটো 90 ডিগ্ৰী কৰি দিলোঁ এইটো বাহু আৰু এইটো বাহু যদি সমান কৰি দিওঁ এইটোও সমদ্বিবাহু ত্ৰিভুজ ঠিকে আছেনে আৰু ইয়াত চোৱা ইয়াত আৰু এইটো বাহু সমদ্বিবাহু ত্ৰিভুজ ঠিক আছে এইটো 90 ডিগ্ৰী নহয় যেনিবা ঠিক এতিয়া চোৱা ইয়াত যিহেতু অনুৰূপ কোণবিলাক সমান নহয় আৰু এহেঁতি দুটা কি সমদ্বিবাহু ত্ৰিভুজ ঠিক আছে এহেঁতৰ বাহুৰ অনুপাত সমান ওলাব পাৰে কিন্তু কি হ'ব যে যিহেতু কোণবিলাক সমান নহ'বও পাৰে বা নহয় সেইটো কাৰণে কি হ'ব সমদ্বিবাহু ত্ৰিভুজ দুটা সদৃশ যিকোনো সমদ্বিবাহু দুটা ত্ৰিভুজ সদৃশ নহয় মানে ঠিক আছে আচ্ছা ইয়াত এটা বস্তু চাবা যিকোনো বুলি কৈছে দেই এইটো মেইন তোমাৰ যদি কণ্ডিশ্যন অলপ মিলাই দিয়ে তেতিয়াহ'লে আকৌ সমান হ'ব পাৰে ঠিক যেনেকৈ তোমাক যদি কয় যদি তুমি দুটা ৰম্বাস লোৱা আৰু ৰম্বাসৰ কি গোটেই অনুৰূপ কোণবিলাক সমান তেতিয়াহ'লে কি হ'ব ৰম্বাস দুটা আকৌ সদৃশ হ'ব মানে ঠিকে আছে নে পিছৰটো তলৰ উক্তিকেইটা বিবেচনা কৰা ওকে উক্তিয়ে কি কৈছে যদি এটা ত্ৰিভুজৰ তিনিডাল বাহু আৰু আন এটা ত্ৰিভুজৰ তিনিওডাল বাহু সমান তেন্তে ত্ৰিভুজ দুটা সৰ্বসম হ'ব কি কৈছে যদি এটা ত্ৰিভুজৰ তিনিডাল বাহু মানে এডাল বাহু এই তিনিডাল বাহু কি হ'ব আন এটা ত্ৰিভুজৰ তিনিওডাল বাহু সমান হয় এডাল বাহু তেন্তে ত্ৰিভুজ দুটা সৰ্বসম হ'ব অভিয়াছলি SSS কাৰ্য ঠিক আছে নে সৰ্বসম হ'ব তাৰপিছত কি কৈছে যদি এটা ত্ৰিভুজৰ তিনিওটা কোণ আৰু আন এটা ত্ৰিভুজৰ তিনিওটা কোণ সমান
তেন্তে ত্ৰিভুজ দুটা সৰ্বসম হ'ব তোমাৰ এটা ত্ৰিভুজ আছে এনেকুৱা ঠিক আছে আৰু এটা ত্ৰিভুজ আছে এনেকুৱা ঠিক আৰু ইয়াৰ অনুৰূপ কোণবিলাক মানে এটো কোণ ইয়াৰ লগত তেনেকে এটো কোণ ইয়াৰ লগত আৰু এটো কোণ যদি ইয়াৰ লগত সমান হয় ঠিক আছে কি বুলি কৈছে তেন্তে ত্ৰিভুজ দুটা সৰ্বসম হ'ব অবভিয়াছলি নহয় ঠিক আছে কাৰণ আমি এ চিকাৰ্য সৰ্বসম ক্ষেত্ৰত সৰ্বাংগ সমতাৰ ক্ষেত্ৰত আমি এ চিকাৰ্য নাপাওঁ মানে ঠিক আছে গতিকে কি হ'ব প্ৰথমটো শুদ্ধ হ'ব সেকেন্ডটো ভুল হ'ব গতিকে আমাৰ অপচন এ কাৰেক্ট ঠিক আছে না বুজি পাইছো যদি হয় কমেন্ট বক্সত জনাবা ভিডিওটো লাইক কৰি দিবা থ্যাংক ইউ সো মাচ ফৰ ওয়াচিং ষ্টে কিউৰিয়াছ কিপ লাৰ্নিং ইয়াৰ পিছত আমি কাইলে ইয়াৰ পিছৰ ভিডিওটো আপলোড কৰিম মানে থ্যাংক ইউ